স্বাগতম জনাইছো আমাৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজিৰ ভিডিঅ'টো মই কিহৰ ওপৰত বনাবলৈ গৈ আছো হয়তো আপোনালোকে নিশ্চয় গম পাইছে, আপোনালোকে থাম্বনেইল আৰু টাইটেল চাই নিশ্চয় গম পাইছে যে আজি মই কিহৰ ওপৰত ভিডিঅ'টো বনাবলৈ গৈ আছো। সো হয় বন্ধুসকল, আজি মই ভিডিঅ'টো বনাবলৈ গৈ আছো আপোনালোকে ইনষ্টাগ্ৰাম একাউণ্ট কেনেকৈ খুলিব, নতুনকৈ আপোনালোকে ইনষ্টাগ্ৰাম আইডি কেনেকৈ খুলিব পাৰিব আপোনাৰ নিজৰ মোবাইলতে। তো অতি সহজভাৱে মই আপোনালোকক দেখাই দিম। সো ভিডিঅ'টো আপোনালোক কমপ্লিটকৈ চাব, এণ্ড ক'তো স্কিপ নকৰিব, এণ্ড লগতে চেনেলটো চাই ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পায় মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকন দবালটো প্ৰেছ কৰি দিব। তো যেতিয়া নেকি মই এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাৰিব, ঠিক আছে। সো বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ গৈ আছোঁ আপোনালোকে ইনষ্টাগ্ৰাম একাউণ্ট কেনেকৈ খুলিব, ঠিক আছে। তেনে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। সো বন্ধুসকল আপোনালোকে ইনষ্টাগ্ৰাম একাউণ্টটো খুলিবলৈ হ'লে প্ৰথমত আপোনালোকে ইনষ্টাগ্ৰাম এপছটো ডাউনলোড কৰি ল'ব লাগিব, ঠিক আছে। তো ইনষ্টাগ্ৰাম এপছটো আপোনালোকে প্লে ষ্ট'ৰত গুগল প্লে ষ্ট'ৰত গৈ পাই যাব। তো তাৰ পৰা আপোনালোকে চিম্পল ডাউনলোড কৰি ল'ব, ঠিক আছে। আৰু ডাউনলোড কৰাৰ পিছত আপোনালোকে এপছটো অ'পেন কৰিব, আৰু অ'পেন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, ঠিক আছে। সো কেনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, তাৰপিছত আপোনালোকে আপোনালোকৰ যোনটো ফেচবুক একাউণ্ট আছে, সো ফেচবুক একাউণ্টৰ লগত আপোনালোকে লগ ইন কৰিব পাৰিব। আপোনালোকে ফেচবুক একাউণ্টৰ লগত যদি লগ ইন কৰিব বিচাৰে কৰিব পাৰে, নাইবা আপোনালোকৰ ইয়াতে ফোন নম্বৰ এণ্ড ইমেইল আইডিৰ পৰা আপোনালোকে একাউণ্টটো ক্ৰিয়েট কৰিব পাৰিব, ঠিক আছে। তো মই আপোনালোকক দেখাই দিম আপোনালোকৰ ফোন নম্বৰ আৰু ইমেইল আইডিৰ পৰা একাউণ্ট ক্ৰিয়েট কৰাটো, ঠিক আছে। তো চিম্পল আপোনালোকে য'ত ফোন নম্বৰ এণ্ড ইমেইল আইডি একাউণ্ট বুলি আছিলে মই আকৌ এবাৰ আপোনালোকক ৰিফ্ৰেছ কৰি দেখাই দিছোঁ। সো ইয়াত লিখা আছে চাইন আপ উইথ ইমেইল অৰ ফোন নম্বৰ, ঠিক আছে। আপোনালোকে ইয়াত য'ত লিখা আছে ইয়াত ক্লিক কৰি দিব, ঠিক আছে। তো ইয়াত ক্লিক কৰাৰ পিছত ইয়াত চাওক আপোনালোকৰ দুটা অপশ্যন লিখা আছে, ঠিক আছে, ফোন নম্বৰ এণ্ড জিমেইল, ঠিক আছে। তো আপোনালোকে ইয়াৰ পৰা ফোন নম্বৰ দি আপোনালোকে যদি খুলিব বিচাৰে তো আপোনালোকে ফোন নম্বৰ যোনটো আছে ইয়াত বহাই দিব, আৰু নহ'লে আপোনালোকে যদি ইমেইল আইডিৰ পৰা খুলিব বিচাৰিছে সো ইমেইল আইডিটো আপোনালোকে ইয়াত বহাই ল'ব, ঠিক আছে। সো মই আপোনালোক ইমেইল আইডিৰ পৰা মই খুলি দেখাম। সো আপোনালোকে চাই থাকক, মানে ছেম প্ৰচেছ হ'ব, অকল আপোনাৰ ফোন নম্বৰ আৰু ইমেইল আইডি দুটাটো চেঞ্জ হ'ব, ঠিক আছে। সো মই ইমেইল আইডিটোৰ পৰা মই আপোনালোকক খুলি দেখাই আছোঁ, ঠিক আছে। তো চিম্পল মই ইয়াত মোৰ ইমেইল আইডিটো মই বহাই দিছোঁ, ঠিক আছে। সো মোৰ ইমেইল আইডিটো মই ইয়াত বহাই দিছোঁ। তো মোৰ ইমেইল আইডি মই ইয়াত বহাই দিলোঁ। তাৰপিছত ইয়াত তলত যোনটো অপশ্যন এটা আছে চাওক নেক্সট বুলি, সো এই নেক্সট অপশ্যনত ক্লিক কৰি দিব, ঠিক আছে। আৰু নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এইটো অলপ প্ৰচেছিঙত যাব। তাৰপিছত আপোনালোকৰ ইয়াত এটা কনফাৰ্মেশ্যন কোড আহিব, ঠিক আছে। আপোনালোকৰ যোনটো ইমেইল আইডি ইয়াত বহাইছে সেই ইমেইল আইডিটোত এটা কনফাৰ্মেশ্যন কোড যাব, আৰু সেই কোডটো আপোনালোকে ইয়াত বহাব লাগিব, ঠিক আছে। তো মোৰ কোডটো কি আহিছে মই ইয়াত বহাই, সো বন্ধুসকল মোৰ কনফাৰ্মেশ্যন কোডটো মই ইয়াত বহাই দিলোঁ। তাৰপিছতে মই নেক্সট অপশ্যনত ক্লিক কৰি দিলোঁ। তো নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনালোকৰ আহে এটা ফুল নেম এণ্ড পাছপৰ্ট, ঠিক আছে। সো আপোনালোকৰ ইয়াত যোনটো নেম হয় সো নেমটো ইয়াত বহাই দিব। সো মই মোৰ নামটো বহাই দিছোঁ। তাৰপিছত মই ইয়াত পাছপৰ্ট এটা চুজ কৰি লৈছোঁ, ঠিক আছে। তো চিম্পল আপোনালোকে পাছপৰ্ট এটা আপোনালোকে নিজৰ হিচাপে বনাই ল'ব। তো পাছপৰ্টটো বনাই লোৱাৰ পিছত আপোনালোকে ইয়াত চাওক লিখিছে কণ্টিনিউ এণ্ড চাইনিং কণ্টেক্টছ, ঠিক আছে। সো ইয়াত আপোনালোকে ক্লিক কৰি দিব, আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ইয়াত আহে চাওক এইটো 3 নৱেম্বৰত এইটো আপোনালোকে ইয়াত যোনটো আপোনালোকৰ যোনটো ডেট অফ বাৰ্থ আছে চাওক লিখা আছে এড ইয়াৰ বাৰ্থডে, ঠিক আছে। তো নিজৰ ডেট অফ বাৰ্থটো আপোনালোকে চিলেক্ট কৰি ল'ব। সো মোৰ ডেট অফ বাৰ্থটো মই চিলেক্ট কৰি লৈছোঁ। আপোনালোকৰ ডেট অফ বাৰ্থটো আপোনালোকে নিজে চিলেক্ট কৰি ল'ব, ঠিক আছে। একদম চিম্পল প্ৰচেছ হয়, মই আপোনালোক গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখাই আছোঁ। সো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আপোনালোকৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰাৰ পিছত আপোনালোকে য'ত নেক্সট অপশ্যন আছে নেক্সট অপশ্যনত ক্লিক কৰি দিব, আৰু নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত এইটো চাওক মোৰ এতিয়া চাইন আপ এজ মোৰ যোনটো ইমেইল আইডি আছে সেইটো তাত দিয়া আছে, ঠিক আছে। তো ইয়াত মই ইয়াত লিখা আছে চাওক চাইন আপ বুলি। তো মই চাইন আপত মই ক্লিক কৰি দিলোঁ, আৰু চাইন আপত ক্লিক কৰাৰ পিছত চাওক ইয়াৰ ৰেজিষ্ট্ৰেশ্যন হৈ আছে, চাওক আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। এণ্ড এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিয়ক, আৰু আপোনালোকৰ মতামত প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, এণ্ড লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, ঠিক আছে। সো ইয়াত চাওক লিখা আছে ফাইণ্ড ফ্ৰেণ্ডছ, ঠিক আছে। আপোনালোকে ইয়াত যদি ক্লিক কৰে আপোনালোকৰ যিমানবিলাক ফ্ৰেণ্ড আছে সো সিহঁতলৈ আপোনাৰ ইনভাইট যাব, ঠিক আছে। তো মই এইটো স্কিপ কৰি দিছোঁ, তলত স্কিপ লিখা আছে স্কিপ কৰি দিছোঁ, আৰু স্কিপ কৰাৰ পিছত ইয়াত লিখা আছে আকৌ স্কিপ। তাৰপিছত ইয়াত আপোনালোকৰ এড প্ৰফাইল পিকচাৰ, ঠিক আছে। সো আপোনালোকে ইয়াত আপোনালোকৰ প্ৰফাইল পিকচাৰটো দি দিওঁ। মই এড প্ৰফাইল পিকচাৰটো ক্লিক কৰিছোঁ। তাৰপিছত ইয়াত মোক লিখা আছে তলত চাওক ইয়াত কেইবাটা অপশ্যন আছে। আপোনালোকে হয়তো লগে লগে ফটো মাৰি পিনে আপোনালোকে লৈ ল'ব পাৰে ফটো কপি, নাইবা আপোনালোকে লিখা আছে তলত লিখা আছে চাওক শ্ব'জ ফ্ৰম গ্লেৰী, ঠিক আছে, বা লাইব্ৰেৰী। তো শ্ব'জ ফ্ৰম লাইব্ৰেৰীত আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ অট'মেটিকলি আপোনালোকৰ যোনটো গেলেৰী অপশ্যন আছে তালৈ যাবগৈ। সো চিম্পল তাৰ পৰা আপোনালোকে ফটো কপি লৈ ল'ব, ঠিক আছে। সো মোৰ ফটো কপি মই লৈ লৈছোঁ, লৈ ল'লোঁ। তাৰপিছত আপোনালোকে এইটো এনেকৈ এডজাষ্ট কৰি ল'ব। তাৰপিছত ইয়াত ওপৰত যোনটো কাৰ চিন আছে কাৰ চিনডালত ক্লিক কৰি দিব ৰাইট চাইডে, ঠিক আছে।
এইখিনি কৰাৰ পিছত আপোনালোকে ইয়াত তলত লিখা আছে নেক্সট বুলি, ইয়াতে মোৰ প্ৰফাইল পিকচাৰ এড হৈ গ'ল। ইয়াত তলত যোনটো লিখা আছে নেক্সট বুলি, চ' নেক্সট অপশ্যন আপুনি ক্লিক কৰি দিব। আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে এইবিলাকৰ আপুনি ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াব পাৰে ফ'ল' কৰিবলৈ, ঠিক আছে। চ' মই এইখিনি নপঠিয়াওঁ, চ' মই ইয়াত ওপৰত যোনটো কাৰ চিন আছে মই ইয়াত ক্লিক কৰি দিছোঁ। ইয়াত ক্লিক কৰি দিয়াৰ পিছত চাওক মোৰ এইটো একাউণ্ট খোল খাই গ'ল, ঠিক আছে। চাওক এইটো মোৰ একাউণ্ট খোল খাই গ'ল, ফ্ৰেছ একাউণ্ট হৈ গ'ল। ইয়াত চাওক দেখিছে, মই আপোনাক ৰিফ্ৰেছ কৰি দেখাই দিলোঁ। চ' এইটো ইনষ্টাগ্ৰাম আইডি ধুনীয়াকৈ খোল খাই গ'ল, ঠিক আছে। তো মই মোৰ যদি তলত যদি একাউণ্ট অপশ্যনত যাওঁ, ইয়াত মই যদি কিবা চেঞ্জেছ কৰিব বিচাৰোঁ তো কৰিব পাৰিম, ঠিক আছে। আৰু লগতে ইয়াত কিছুমানে ওপৰত চাওক ইয়াত লিখা আছে এডিট প্ৰফাইল বুলি। চ' এডিট প্ৰফাইলত মই ক্লিক কৰিছোঁ। আৰু এডিট প্ৰফাইলত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে নেম এণ্ড ইউজাৰ নেম, মোৰ ইউজাৰ নেম এইটো হয়। আৰু ইয়াত আপোনালোকৰ ৱেবছাইট বায়' যি দিব বিচাৰে আপোনালোকে দিলেও পাৰে, ঠিক আছে। তাৰপিছত আপোনালোকে দি পিনে ইয়াত ৰাইট অপশ্যনত ক্লিক কৰিব, আপোনালোকে যদি কিবা চেঞ্জেছ কৰিব বিচাৰে তো কৰি ল'ব পাৰিব। একদম চিম্পুল প্ৰচেছ হয়, আপোনালোকে এনেকুৱা ধৰণে ধুনীয়াকৈ এটা ইনষ্টাগ্ৰাম আইডি খুলিব পাৰিব, ঠিক আছে। আৰু মই নেক্সট এটা ভিডিঅ'ত আপোনালোকে দেখাম আপোনালোকে ইনষ্টাগ্ৰামত ফটো আপলোড কেনেকৈ কৰিব, ঠিক আছে। আৰু এটা ভিডিঅ'ত মই আপোনালোকক দেখাম আপোনালোকে ইনষ্টাগ্ৰামৰ ৰিল আপলোড কেনেকৈ বা ৰিলছ কেনেকৈ বনায়, ঠিক আছে। চ' আপোনালোকে সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা নতুন নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকিব, ঠিক আছে। চ' বন্ধুসকল আজিৰ ভিডিঅ'টোত মই দেখালোঁ আপোনালোকে ইনষ্টাগ্ৰাম আইডি কেনেকৈ খোলে বা একাউণ্ট কেনেকৈ খোলে। তো গোটেই ভিডিঅ'টোত মই আপোনালোক ষ্টেপ বাই ষ্টেপ বুজাই দিলোঁ। আৰু যদি তাৰ ভিডিঅ'টো আপোনালোকে কিবা যদি বুজি পোৱা নাই, চ' প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, মই নিশ্চয় আপোনালোক বুজাই দিবলৈ চেষ্টা কৰিম, ঠিক আছে। তেনে বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল। তো ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পালে, এণ্ড লগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, ঠিক আছে। তেন্তে বন্ধুসকল আজিলৈ ইমানেই, থেংক ইউ।